মোৰ নতুন কবিতা, কবিতাৰ শিৰোনাম গধূলি। খিৰিকীখন খুলি ৰৈ আছোঁ মই, চাবলৈ কেতিয়ানো গধূলি হয়। লাহে লাহে বেলিটো মাৰ যাবলৈ ধৰিলে, লগতে দিনৰ পোহৰত জকমকাই থকা পৃথিৱীখনলৈ এন্ধাৰ নামিলে। মনৰ মাজত মোৰ বহু কথাই খুন্দিয়ালে। গধূলিবোৰে এটা দিনৰ সামৰণি পেলায় নে এটা নতুন আহি থকা দিনৰ আশা বিৰিঙায়? গধূলিয়ে কাঢ়ি লৈ যায় আমাৰ জীৱনৰ এটি দিন, তথাপিও গধূলিৰ আকাশৰ হেঙুলীয়া ৰঙে বজাই যায় আমাৰ হৃদয়ত হেজাৰটা সুৰৰ বিন। কেতিয়াবা অকলশৰীয়া গধূলিবোৰ যেতিয়া নেযায় নোপোৱায়, তেতিয়া অতীতৰ মিঠা স্মৃতিবোৰ সোঁৱৰিব মন যায়। সেয়েহে বহুপৰ চাই ৰওঁ মই গধূলিৰ আকাশৰ ফালে, যেতিয়ালৈ ৰাতিৰ আকাশত তৰাই তিৰবিৰাই ভুমুকি নেমাৰে। ধন্যবাদ।